মুখ্যমন্ত্রীর সরকারি আবাসত রাখি বন্ধন মুখ্যমন্ত্রীক রাখি পিন্ধালে অজস্র ভগ্নিয়ে মুখ্যমন্ত্রীর পৰা ভগ্নিয়ে ললে উপহার ভাতৃ ভগ্নির মরম স্নেহর যুগমিয়া বান্ধনক সুদৃঢ় করার উদ্দেশ্যে আজি রাখি বন্ধন এই উৎসবর দিনটুত ভগ্নিয়ে পিন্ধুয়া এডাল রাখিয়ে ভাতৃয়ে প্রদান করে গোটেই জীবন রক্ষার প্রতিশ্রুতি এই দিনটুত আন বহুজনের লগতে মুখ্যমন্ত্রীকে রাখি পিন্ধালে ভগ্নীসকলে এই দৃশ্য মুখ্যমন্ত্রীর সরকারি আবাসর মুখ্যমন্ত্রীক রাখি পিন্ধাবলে রাজ্যর বিভিন্ন প্রান্তর ভগ্নীসকলের ভিড় ভাতৃ ভগ্নীর বিশেষ দিনটুত পবিত্র সম্পর্কর চিহ্ন হিসাবে মুখ্যমন্ত্রীক রাখি পিন্ধালে বিজেপির মহিলা মর্চার লগতে গুয়াহাটির কাউন্সিলর সকলেও আমি জিলা মহিলা মর্চার ফালর পৰা আহিছো ডিস্ট্রিক্ট গুয়াহাটি জিলা মহিলা মর্চার ফালর পৰা আহিছো আমি তেওঁকে রাখি বন্ধনৰ পবিত্র রাখি বন্ধনৰ শুভেচ্ছা জনাব আহিছো আৰু তেওঁৰ দীর্ঘায়ু কামনা কৰিছো তেওঁ যেন আমাক সকলোকে আৰু সুৰক্ষা দিয়ে নারী সুৰক্ষাৰ ওপৰত তেওঁ যথেষ্ট গুৰুত্ব দিছে কিন্তু তাতে আৰু বেছি সুৰক্ষা হয় যেন সেইটোৰ ওপৰত আমাৰ যে সকলোৰে সেইটো একেটাই মন্তব্য ভগ্নীসকলৰ হাতৰ পৰা ৰাখি পিন্ধি অসমৰ মা ভণ্টীসকল অসমত সুৰক্ষিত থকাৰ কামনা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে সকলোকে সম অধিকাৰত জীয়াই থকাৰ আহ্বান মুখ্যমন্ত্ৰীৰ আজি পবিত্ৰ ৰাখি বন্ধন প্ৰতি বছৰৰ দৰে এইবাৰো আমি সকলোৱে ৰাখি পবিত্ৰ ৰাখিৰ উৎসৱ পালন কৰিছো মই আশা কৰিছো যে ৰাখিৰ পবিত্ৰ দিনত অসমত যাতে সকলো মা সকলো ভণ্টি সকলো বাইদেউ সদায় সুৰক্ষিত হৈ থাকে আৰু সকলোৱে যাতে সম অধিকাৰৰ সৈতে সমাজৰ বহল বুকুত আগবাঢ়ি যাব পাৰে আনহাতে ৰাখি বন্ধনৰ পবিত্ৰ দিনটোতে গুৱাহাটীৰ বৃদ্ধাবাসত বাস কৰা লোকসকলৰ বাবে মুখ্যমন্ত্ৰী আৰম্ভ কৰিলে বিশেষ সেৱা এতিয়াৰ পৰা সকলো চৰকাৰী সুবিধা লাভ কৰিব গুৱাহাটীৰ বৃদ্ধাবাসত থকা বৃদ্ধসকলে পৰৱৰ্তী সময়ত ৰাজ্যত সকলো বৃদ্ধাবাসৰ বৃদ্ধাসকলে লাভ কৰিব চৰকাৰী সুবিধা গুৱাহাটীৰ বৃদ্ধ আশ্ৰমৰ সকলো আৱাসিক আজিৰ পৰা আমি অৰুণোদয় আঁচনি আধাৰ কাৰ্ড বিনামূলীয়া চাউল চৰকাৰী গোটেইখিনি আঁচনি আজিৰ পৰা আমি দিয়া আৰম্ভ কৰিম আৰু লাহে লাহে গুৱাহাটীৰ বাহিৰতো যিবিলাক বৃদ্ধ আৱাস আছে তাতো যাতে এনেকুৱা সুবিধা পায় তাৰ বাবে আমি ব্যৱস্থা হাতত লওঁ ৰাখি বন্ধনৰ বিশেষ দিনটোতেই মুখ্যমন্ত্ৰীৰ এই পদক্ষেপে এতিয়া হাঁহি বিৰিঙাইছে বৃদ্ধাবাসৰ ককা আইতাসকলৰ মাজত কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট